News 18 অসমৰ বিশেষ পদক্ষেপ আজি লোৱা হৈছিল যে গুৱাহাটী মহানগৰীৰ পূজা মণ্ডপৰ লগতে এই উৎসৱৰ সময়ত আৰক্ষীয়ে যথেষ্টখিনি কষ্ট কৰে তেওঁলোকে বিশেষকৈ যানবাহন আৰক্ষীয়ে যিটো যানজট নিয়ন্ত্ৰণ কৰিবলৈ তেওঁলোকে পুৱাৰ পৰা নিশা লৈকে ব্যস্ত হৈ থাকে আৰু যাতে ৰাইজৰ কোনো ধৰণৰ সমস্যা নহয় সেইখিনিৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে যিমান পাৰে ইমান চেষ্টা কৰে গতিকে আমাৰ যিহেতু নিউজ 18 অসমৰ ফালৰ পৰা যিকেইটা পুৰস্কাৰ দিয়া হৈছিল তাৰে এটা শাখা আছিল যে আৰক্ষীৰ যানবাহন আৰক্ষীৰ সেই মেনেজমেণ্টক লৈ পুৰস্কাৰ প্ৰদান গতিকে এইটো শিতানত জালুকবাৰী থানাৰ আৰক্ষী থানাৰ যানবাহন বিভাগে যানবাহন আৰক্ষীয়ে তেওঁলোকক তৃতীয় স্থান দিয়া হৈছে বেষ্ট ট্ৰেফিক মেনেজমেণ্টৰ আৰু আমি যিহেতু তেওঁলোকক এই পুৰস্কাৰটি প্ৰদান কৰিবলৈ আমি উপস্থিত হৈছোহি আৰু আমাৰ ৰাজীৱে দিব এই পুৰস্কাৰটি শুভেচ্ছা জনাইছোঁ আপোনালোকক আৰু পূজাৰ সময়ত মালিগাঁও অঞ্চলত যথেষ্ট ভিৰ হয় সকলোৱে জানে আৰু আপোনালোকে দিনে নিশাই কষ্ট কৰি আপোনালোকে সকলোৱে খুব চেষ্টা কৰিছে যাতে মানুহৰ সমস্যা নহওক হয় সকলোৱে জানে মই আগতে গম পোৱা নাছিলোঁ কিন্তু গুৱাহাটী তাৰপিছত গম পাইছোঁ যে পাণ্ডু এলেকাৰ পূজাটো কেনেকুৱা আগতে শুনি আছিলোঁ যোৱাবাৰো পাইছিলোঁ বাৰু পাণ্ডু এলেকাৰ পূজাটো কিন্তু আপোনালোকে অৱগত বহুতখিনি পূজা ইয়াত আছে বহুকেইখন পূজা আছে যথেষ্টখিনি মানুহ ভিৰ হয় আজি যথেষ্টখিনি মানুহ হৈছে আজি ছানডে হৈছে গোটেইখিনি বহুখিনি মানুহ ভিৰ হৈছে তাৰ ওপৰতে যিমান পাৰোঁ চেষ্টা কৰিছোঁ এনেকুৱা নহয় যে বহুতখিনি ভাল কৰিছোঁ বুলি ক'ব নিবিচাৰোঁ বা হোৱাও নাই ইমানখিনি কিন্তু যিমান পাৰোঁ চেষ্টা কৰিছোঁ আমাৰ ফালৰ পৰা যাতে ৰাইজে ধুনীয়াকৈ পূজাখন উপভোগ কৰিব পাৰে বা ইমানখিনি পূজাত সময়মতে উপস্থিত হয় গোটেই ৰাতিটো নহয় নিৰ্দিষ্ট সময়ত এটা ফেমিলি লৈ কিনে পূজা আহি চাব পাৰে যে সুকলমে ঘৰ গৈ উপস্থিত হ'ব পাৰে তাৰ চেষ্টা অলপ কৰিছোঁ আপোনালোকক ধন্যবাদ জনাইছোঁ যে এনেকুৱা পদক্ষেপ এটা লৈছে যে আমাক উৎসাহিত কৰিছে অন্তত ভাল লাগিছে ধন্যবাদ আৰু যিহেতু এবাৰ ফ্লাইঅভাৰখনো হৈছে কিছু মানে অলপ যানজটটো নিয়ন্ত্ৰণ হৈছেনে আগতকৈতো হৈছে যোৱাবাৰটো বেছি কঠিন আছিলে তাৰ মাজতে পূজাও হৈছিলে প্ৰায়খিনি পূজা হৈছিলে তাৰ ওপৰত ৰাস্তাটো বিছখন বনাই আছে ৰাস্তাটো বহুত কনজেষ্টেড আছিলে এইবাৰ যথেষ্টখিনি ভাল হৈছে যদিও আগতে অলপ মানুহ ভিৰৰ কাৰণে কমিছিলে কিন্তু এতিয়া মানে কি হৈছে যে ভিৰ বেছি হৈছে হোৱাৰ কাৰণটো হৈছে কি ফ্লাইঅভাৰখন হৈছে অলপ যানজট কম হ'ব চাগে এনেকুৱা ভিৰটো অলপ সেইকাৰণে বেছি হৈছে ভিৰটো বহুত বেছি হয় গোটেই গুৱাহাটীৰ ভিৰ এটা আহে ইয়াত মানে গুৱাহাটীত পূজাখিনি চোৱাৰ লগতে লাষ্টত এনেকুৱা হয় পাণ্ডু ফালে আহিবই আৰু গতিকে ভিৰটো যথেষ্ট হয় ইয়াতে যি নহওক আপোনালোকে তাৰ মাজতে যিখিনি চেষ্টা কৰিছে ৰাইজৰ যাতে সমস্যা নহওক তাৰ বাবে নিউজ 18 অসমৰ ফালৰ পৰা এই যি বেষ্ট ট্ৰেফিক মেনেজমেণ্টৰ কেটেগৰীত জালুকবাৰী থানাৰ যান বাহন আৰক্ষীক তৃতীয় স্থান দিয়া হৈছে আৰু সেই পুৰস্কাৰটি আজি আনুষ্ঠানিকভাৱে প্ৰদান কৰা হৈছে